Enggak tuh bisa hasilnya kamu. Naik undua. Oh, mua kok biar pernah bisa apa mua tuh malam atau hal kayak kota kayak apa di bapak nah. Aha, mua pernah mua pernah. Kau itu nih kamu tuh mak. Saya kalle, mau aku bilang saya kauonge bolok he, boleh mati boleh ha, hisilu? Ih, mau aku malah kau teh saya kau boleh lupa ni hada, mau aku makai sana kau yang mana mak, amir aku kelaga kau kau hada, mau aku bisa lupa kau mau kau kelaga aku, tu mim aji bisa teh kau kerja. Oh, boleh tu bisa teh kau kerja, nolai ya lagi ani luan, amalu kau teh kabi, he boleh amak kau, apa dah entah mau saya kabi ya lagi ani lu. বাইদেউ তুমিও চাহ খালে মোৰ চাহ ক'ত আছে হেই নাজানো নহয় আকৌ তুমি ক'ত চাহ খাবা তোমাৰ চাহ কাপ ডাইনিঙতে থৈছোঁ আমাৰ যোৱা মোৰ চাহ কাপ ক'ত বোলে সোনকালে উঠি গা পা ধুই যাওঁচোন বোলে বাইদেউ চাহ জলপান কি কৰিছে লাগোগে সেইবোৰ হ'লে নাই ঘৰখনত যে ইমান কেইটা মানুহ থাকিও মই ইয়াত অকলে অকলে বহি সদায় চাহ খাওঁ সদায় বহি চাহ খাই খাই এনেকৈ চাহ খাইহে কিবা ভাল লগা হয় বুড়িয়ে গেদে পায় আকৌ আহা বহা সেইখিনিতে হা আমাৰ বুড়িয়ে হেৰি গেদে পায় আকৌ মানে হেৰি আমাৰ হেৰি নন্দেশ্বৰৰ কথা কৈছোঁ মায়ে আৰু সেই নন্দেশ্বৰে দুয়োটাই সদায় আগফালে বান্ধাত বহিয়া চাহ খায় একদম জেগাই জেগাই দি থৈ আহিব লাগিব জেগাই জেগাই দি আহি মই আকৌ ইয়াত খাওঁ দেখিছা নাই কেনেকুৱা আজিৰ পৰা তুমি এতিয়া নতুনকৈ আমাৰ ঘৰ বোৱাৰী হ'লা ক'ত বহি খা খাবা আৰু ইয়াত বহি খালেও খাবা নিজৰ ৰুমত সোমাই খালেও খাবা ও হয় নেকি বৰ বেলেগ নিয়ম দেখোন মোক আকৌ ঘৰত মায়ে বিছনাতহে চাহ দিয়ে মানে বেটি অ হয় নেকি পিছে কেলেনো তোমাক বিছনাত চাহ দিয়ে দেৰিলৈকে শুই থাকা নেকি তুমি অ মানে উঠা অকণমান দেৰি হয় এই ৰাতি বহুত দেৰিলৈকে কথা পাতি থাকোঁ যে হেৰি নহয় অপ্সৰা তুমিনো কাৰ লগত কথা পাতি থাকা আমাৰ গেদে পাচোন সেই তোমাক বিয়া কৰা অনাৰ আগলৈকেচোন মাৰ লগতহে শুই থাকে মাৰ লগত শুই থাকিলে জানো কথা পাতিব পাৰে মোৰ মানে ভুলতে ওলাই গ'ল তুমি কাকো নক'বা দেই মোৰ মানে এনেই দুটা বয়ফ্ৰেণ্ড আছিলে আৰু এটা মানে পাৰ্মানেণ্ট বয়ফ্ৰেণ্ড আছিলে আৰু হা তাৰে লগতে কথা পাতি থাকোঁ আকৌ এতিয়া চাগে নন্দুৱে পলুৱাই আনিলে বুলি গম পাই সি আধা কৰি কান্দিছে চাগে নেখান্দিবা মনে মনে থাকা মায়ে আৰু গেদে পাই নন্দেশ্বৰে গম পালে মানে বৰ ডাঙৰ কথা হ'ব নেখান্দিবা নেখান্দিবা মনে মনে থাকা নেকান্দিবা নেকান্দিবা দেই নেপায় নহয় এনেকে কান্দিবলে কিয় কান্দিছা হে অ নেপায় নহয় দেই মইনাজনী তাই হেনো বোলে ৰাতিপুৱা বৌয়ে যি টি কথাবোৰ মোক সুধি আছে মোৰ ঘৰলৈকে মনত পৰিছে ৰাতিপুৱা এৰিপুৱাই কি কথা সুধিব লাগে মইনাজনীয়ে কান্দি গৈছেগে নেকান্দিবা দেই ব'লা ব'লা সিতালে যাওঁগে দেই যেনে তেনে বুদ্ধি কৰি পলুৱাই আনিছো এজনী আকৌ কি কথা বতৰা সুধি আছে ব'লা ব'লা মইনাজনী আমাক সিতালে যাওঁ ব'লা আমি সিতালে যাওঁগে দেই কি আচৰিত এইজনী এইজনীয়ে ঘৰ বান্ধিবনে ঘৰ ভাঙিব মই ক'ব পৰা নাই দেই মাল একেবাৰে মাগুৰ যেন পাইছোঁ নেকান্দিবা নেকান্দিবা দেই তুমি এতিয়া হেৰি কষ্ট পাবা বুলি মই মাৰ পৰা পইচা লৈ বিচনা আনিলোঁ এইফালে দেখিছা নাই এইবোৰ এই ভমকা বুলি এখন দৰা লগাইছোঁ এই ৰছীডাল দেখিছা নাই ৰছীটো পইচা লগাই থৈছোঁ দেখিছা নাই ইমান ধুনীয়াকৈ এইবোৰ লগাই থৈছোঁ দেই নেকান্দিবা আকৌ তুমি আৰু দুখ কৰি থাকিলে কি হ'বগৈ আৰু মোৰ জীৱনটো আৰু কি হ'ব আৰু দিনটো কাম কৰি কৰি থকা যে গধূলি হোৱা মানে মোৰ পৰিচনাত থব মানে টোপনিয়ে ধৰেগৈ আৰু বুজিছা মই আকৌ বিয়া পতাৰ পিছৰ পৰা মই তোমাৰ লগত আৰু ভালকৈ কথা আশাই পাতিব পৰা নাই কিবা নক'বলগীয়া ক'লো নি আকৌ এই যে উচাত মাৰি পেলাই নি গুচি গ'লগে কি হ'ব এতিয়া যদি গুচি যায়গে এই গেৰেপাটোৰ লগত বেছি দেৰি কথা পাতিব নোৱাৰি দেই টাইম পাছহে কৰি আছিলোঁ এইটোৰ লগত
সময় লাগিব দুদিন মানি এইটো সহ্য কৰিবলৈ আচ্ছা মই ইয়াক দুটামান টেষ্ট কৰিয়ে চাব লাগিব ই সঁচাকৈ মোক ভাল পায় যাওঁ এতিয়া দময়ন্তী বৌক সঁচা কথাটো কৈ থৈ আহোঁ নহ'লে বেয়াই পাব অথনি মিছাতে দুখ দি দিলোঁ নহয় ইমান চাপা দিলি ঐ চাহত আজি ৰাতিপুৱাই ৰাতিপুৱাই টিটিকি টিটিকি গোটেই দিনটোলৈ কি হয় ঠিক নাই আজি কিবা আমাৰ ঘৰত মানুহ এজনী বহা নাই নেকি এতিয়া মানুহ এজনী বহাত চাহপাত কিমান দিম চেনি কিমান দিম জোখটো নাই পোৱা নহয় ঘপককৈ পাম নি আৰু জোখটো সেইকাৰণে অকণমান তিতা হ'ল চাগে হ'ব যা ভাত পানীত লাগে যা মই ৰাতিপুৱাই হাগিমুটি কেতিয়াবাই আজৰি হ'লোঁ এতিয়া ভোকহে লাগিছে অঁ হেৰি হাগিমুটি বাৰু আপুনি আজৰি হ'ল পিছে গা ধুলে নে নাই জানোৱেই দেখোন মোৰ গা ধোৱা দেৰি হয় বুলি একেটাকে সুধি নাথাকিবি কিন্তু দেই তোৰ ভাত চাত হয় মানে মোৰ গা ধুই হৈ যাব যা যা ভাতত লাগে যা ইমানবোৰ দানা কাটি আছে যে ঘৰত জাৰ্চি আছেনে গাহৰি জাৰ্চিও নাই গাহৰিও নাই আমাৰ ঘৰত আছে আমাৰ গেদেপা তাতে আকৌ তুমি এতিয়া আহিলা নহয় গেদে পানী ভাজি আকৌ কমকৈ পৰিলে বা কি বুলি লগোৱাগৈ একেবাৰে পতি দিব তাৰতো কোনো ঠিকনাই নাই হা ক'লে কথা ভালকৈ ক'বা মই কাৰো তলতীয়া নহয় মই নিজেই পলাই অহা নাই আকৌ মোক লৈ আহিছে কাৰণেহে মই আহিছোঁ সেইকাৰণে মোক অকণ ইজ্জত দিবা মই ইমান ডিমাণ্ড নাইকিয়া ছোৱালী নহয় ইজ্জত লাগে তাই ইজ্জত লাগে ৰহ বেটি চাই থাক তোক মই ইজ্জত দি আছোঁ ভালকৈ ৰহ